राहुल और गर्जनत मुड़े कपाले हाथ दिले सीतारमण सीतारमणर पाजेटक चक्रवेश व्याख्या राहुल गांधी অভিমন্যু হৈ পৰিল দৰিদ্ৰ মধ্যবিত্ত দলিত আৰু আদিবাসী এবাৰ সংসদৰ অধিৱেশনত দৃষ্টিনিবদ্ধ দেশবাসী এবাৰ শাসকীয় এনটিৰ শক্তি 293 বিৰোধী শিবিৰত 232 জন সংসদ এনে পৰিস্থিতিত এইবাৰ সংখ্যাৰ ফালৰ পৰা বিৰোধী দল চৰকাৰৰ পৰা বহু পিছ পৰি থকা নাই ই এক সুস্থ গণতন্ত্ৰৰ লগতে এক আকৰ্ষণীয় অধিৱেশনৰ লক্ষণ আৰু সংসদত এইবাৰ বিৰোধী জঁপিয়ে পৰিছে শাসক পক্ষৰ ওপৰত বিশেষকৈ শাসকৰ বাবে বিৰোধী দলপতি ৰাহুল গান্ধী হৈ পৰিছে মূল বক্তা আজি পুনৰ সদনত মোদী চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা ৰাহুল গান্ধী সংসদৰ বাজেট অধিৱেশনৰ ষষ্ঠ দিনা অৰ্থাৎ আজিৰ দিনটোত বিৰোধী নেতা ৰাহুল গান্ধীয়ে কেন্দ্ৰীয় চৰকাৰৰ বাজেটক মহাভাৰতৰ চক্ৰবেশৰ সৈতে কৰিছে তুলনা ৰাহুল গান্ধীয়ে কয় হাজাৰ হাজাৰ বছৰ আগত কুৰুক্ষেত্ৰত অভিমন্যুক চক্ৰবেশত আবদ্ধ কৰি ছয়কৰূপে হত্যা কৰিছে একবিংশ শতিকাত এটা নতুন চক্ৰবেশৰ সৃষ্টি হৈছে আৰু সেইটো পদুম ফুলৰ ৰূপত चक्रव्यूह के बारे में थोड़ी रिसर्च की और पता लगा कि चक्रव्यूह का एक दूसरा नाम होता है पद्मव्यूह मतलब लोटस फॉर्मेशन तो जो चक्रव्यूह होता है स्पीकर सर वो लोटस के शेप में होता है कमल के फूल के शेप में होता है 21वीं सदी में सर एक नया चक्रव्यूह तैयार हुआ है প্ৰধানমন্ত্ৰীয়ে বুকুত এই চিহ্ন পিন্ধে অভিমন্যুৰ লগত যি কৰা হ'ল সেয়া ভাৰতবাসীৰ লগত আজি কৰা হৈছে আজিও চক্ৰবিষুৰ মাজত সজন মানুহ আছে এই সজন হৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহ মোহন ভাগৱত অজিত ডোভাল আদানী আৰু আম্বানী স্যাৰ অভিমন্যু কো 6 লোকে মাৰা থা উনকে নাম দ্ৰোণাচাৰ্য কৰ্ণ কৃপাচাৰ্য কৃতবৰ্মা अश्वथामा और शकुनी सर आज भी चक्रव्यूह के बीच में 6 लोग हैं सर चक्रव्यूह के बिल्कुल सेंटर में चक्रव्यूह में हजारों लोग होते हैं सर मगर उसके बिल्कुल सेंटर में 6 लोग कंट्रोल करते हैं तो जैसे उस टाइम 6 लोग कंट्रोल करते थे वैसे आज भी 6 लोग कंट्रोल कर रहे हैं चक्रव्यूह को नरेंद्र मोदी जी अमित शाह जी मोहन भगवत जी अजीत डोभाल जी अंबानी और अदानी जी कंट्रोल कर रहे हैं ইয়াৰ পাছতে উত্তপ্ত হৈ পৰিল সদন লোকসভাৰ অধ্যক্ষ ওম বিৰলাই ৰাহুলৰ কথাত বাধা দি ক'লে বিৰোধী সদস্যই বহুবাৰ কৈছে সদনৰ সদস্য নোহোৱা কোনোবা এজনৰ নাম সদনত ল'ব নালাগে এই বিষয়ত ৰাহুল গান্ধীয়ে প্ৰত্যুত্তৰ দিয়ে মই আদানী আৰু আম্বানীজীৰ নাম আঁতৰাই দিম আৰু মাত্ৰ নাম ল'ম 3 জন মানুহৰ আজি বাজেট অধিৱেশনত 44 মিনিটৰ ভাষণ দিয়ে ৰাহুল গান্ধীয়ে 4 বাৰ আদানী আম্বানীৰ নাম লয় ৰাহুল গান্ধীয়ে 2 বাৰকৈ মুখত আঙুলি দিলে ৰাহুল গান্ধীয়ে ৰাহুলৰ ভাষণত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাধ্যকল মূৰে কপালে হাত দিলে মুঠতে এইবাৰ ৰাহুল গান্ধী হৈ পৰিছে শাসক পক্ষৰ বাবে মূল প্ৰত্যাহ্বান